Bravo. Mas Tur. Pepar. Mas Tur, Pepar. কি যে মহামাৰী কৰোণাটো আহিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লকডাউনটো দি ভালে কৰি পেপাৰখন আহিছে যদি আনি দিয়াচোন মই আৰে কিয় থিয় হৈ আছা বহা সিঙৰ বিধায়ক আনিমুল ইছলামক গ্ৰেপ্তাৰ পাপ্পা ঐ বিধায়ককো মানে গ্ৰেপ্তাৰ কৰিব লগা হৈছে কোৱাৰেণ্টাইন নামানিলে আক্ৰান্তৰ পৰা চাৰিচলে বিয়পিব কৰোণা ভাইৰাছ দেখিছা দেশত দীঘলীয় হ'ব লকডাউনৰ সম্ভাৱনা দেখিছা লকডাউন পাৰি যাব যোৱাচোন একাপ চাহ বনাই অনা কৰোণা ভাইৰাছৰ বিৰুদ্ধে অসমে দৃঢ়তাৰে যুঁজ দিছে পাপ্পা ক'ব লাগিব কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কিন্তু বহুত ভাল কাম কৰি আছে ক'ব লাগিব ৰে আমাৰ হিমন্ত বাপা বহুত ভাল এনেকুৱা মন্ত্ৰীহে লাগে আনিলা ইমান গিৰি লগালা মোৰ গোটেই চাটো খাবলৈ মন যাই আছিল পিছে তুমি যে কলা একৈশ দিনীয়া লকডাউনটো সিটো কিন্তু বিহীনে ভালে কৰিছে যদি লকডাউনটো নাথাকিলহেঁতেন তেতিয়া কি হ'লহেঁতেন জানানে সকলো লোকে বাহিৰত ওলাইহেনে থাকিলহেঁতেন তেতিয়া কি হ'ল হয় কৰোণা ভাইৰাছটো এজনৰ পৰা আনজনলৈ বিয়পি গ'লহেঁতেন আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এনে লকডাউনটো দিয়া নাই আৰু কৈ নহয় বাৰে বাৰে হাত ধুবলৈ দিছে মাস্ক পিন্ধিবলৈ দিছে শুনিছা না নাই শুনিছোঁ আমাৰ ঘৰতো কিন্তু লকডাউন আপুনি ওলাব নোৱাৰে ময়ো নোলাওঁ ৰংমনকো ওলাব নোৱাৰিব আমি বাচিলেহে দেশখন বাচিব ফোনটোচোন কাটি গ'ল কি শুনতো না কি ৰিংটন লগাইছে হে কিবা হো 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 মইতো ৰিংটন লগাব নেজানো ৰংমনেহে লাগে দিছে ইটা মাৰ আমাৰ সমুজ্জ্বলৰ সমুজ্জ্বল আৰু মই একেলগে পঢ়িছিলোঁ মইতো এতিয়া ৰিটায়াৰ হ'ব হ'লোঁ কিন্তু সমুজ্জ্বল এতিয়াও ছাত্ৰ সংস্থাৰে এই লিডাৰ হৈ আছে যি নহওক তাই এজন অসমৰ ভাল লিডাৰ জানো জানো সমুজ্জ্বলকতো আমিও ভাল পাওঁ সকলোৱে ভাল পায় শুনচানা ৰমণৰ বাপেক হিমন্ত বিশ্ব শৰ্মাই ওচৰৰ মানুহবোৰক সহায় কৰিব কৈছে চা চা হিমন্ত বিশ্ব শৰ্মাই ওচৰৰ পাঁচটা দুখীয়া পৰিয়ালক এইটো সাহাৰ্য দিবটো কথাটো বহুত ভালেই হৈছে কাৰণ যিহেতু তেওঁলোকে দুখীয়া মানুহ এইকেইদিন কাম কৰিব যাবই পৰা নাই লকডাউন যিহেতু তেওঁলোকৰ কাৰণে কিন্তু এইটো বহুত ভাল হৈছে আমিও দিম মানুহে মানুহৰ বাবে যদিহে কোনোনে ভাবে ভাবিব কোনে নোকোৱা নে কি হয় দিয়ক আপুনি গোটেই ভূপেন হাজৰিকা হয় কি বনাইছো মই দেখিছ কৰোণা লকডাউন আমাৰ ঘৰত নাহিব জৰুৰী কাম থাকিলে ফোন কৰিব ফোন নাম্বাৰটো দিছোঁ মাষ্টৰ 3 নং LP স্কুল ভালেই হ'ব অ বাপু হল কহে গালি এয়া বিজ্ঞান লৈ যায় বাটৰ গেটত মাৰি আহি যা ক'ত যাবা
ঘরের আগত সাইনবোর্ড করোনা লকডাউন আমার ঘর নাহিব জরুরি কাম থাকলে ফোন করব মাস্টর দেখুন ফোনকে কর দুই কেজি চাউল পালে অত কত হয়ে যায় হ্যালো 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 মহেশ মাস্টার নাকি অ হয় মন্ত্রী যে কৈছিল 500 দরিদ্র মানুষের ঘর খানা দিয়া কথা আপনি দিয়ে আছে নাকি আপনি আমার ফোন নাম্বারটা কত পালে মই মানে রাস্তা গই থাকতে আপনার ঘরের সম্মুখত গেটত মানে সাইনবোর্ডখন দেখা পালো তাতে আপনার নম্বরটা আছে ও মই আপনার মানে ফোন করিলো আপনি দিয়ে আছে নাকি ও মই তো বাসি বাসি দিন হয় হেই বড় বড় আপনাকে ফোন করে থাকে রাখক ফোন হেই কি মাস্টার হে হলো শান্তি পালো দে কিমান যে মানুষ যন্ত্রণা দি থাকে না খালি ফোনে করে থাকে হ্যালো ও হয় হয় মই মহেশ মাস্টারে কৈছো হে আপনালোকে কি পোয়ার পরে ফোন করে থাকে রাখক ফোন মই যাক দিব লাগে দিম নহয় হ্যালো ও স্যার ও ও ও ও আমার ওসর পাঁচটা দরিদ্র পরিয়ালক ও মই হয় করিম দিও স্যার ফটোখান আপলোড করে দিম দিও ও ও হব হব স্যার ও রাখিছো স্যার কি যে আপনাকে রাতবার বারে ফোন করে থাকে হে কি কম হে মানুষ খালি খাদ্য হে লাগে অলপ বিচি দিয়েছুন পুয়ার পরা খালি ফোনে আহি গেছে 100টা মানে ফোন আহিল ফোন ধরে ধরে মনে মনে প্রেসারে উঠি যাব অলপ বিচি দিয়েছুন হব আপনি ইমান টেনশন লবা লাগে ৰাতিপুৱা আপুনি প্ৰেছাৰৰ টেবলেট খাইছে নে খোৱা নাই খাইছোঁ খাইছোঁ প্ৰেছাৰৰ টেবলেট আনো আৰু কিয় নাখাম মই বাচি থাকিব লাগিব নহয় কি হ'লে বাবা কি হ'ল এনেকৈ যে দৌৰি আহিলা তুমি অঁ ছাৰ ছাৰ মই এনেই বজাৰৰ পিনে গৈছিলোঁ অকণমান ফুৰিবলৈ মোক পুলিচে ছাৰ কোবাই কেনে টেবলেটখন ফটাই দিছে দেই ছাৰ দূৰত থাক দূৰত থাক এক মিনিট দূৰত থাক লকডাউন মানি চলবি ঘৰৰ পৰা বাহিৰত নলবি পুলিচে মাছে তই বেয়া নাপাবি পুলিচ পুলিচে আমাৰ ভালৰ কাৰণেহে মাৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিনে ৰাতি কাম কৰি থাকে অলপ বেয়া নালাগে তোমাৰ হ'ব ছাৰ মই আজিৰ পৰা ঘৰৰ পৰা নোলাওঁ এই লকডাউনত মই ঘৰতে থাকিম তই ভালে থাকিলে তোৰ পৰিয়ালখন ভালে থাকিব তোৰ পৰিয়ালখন ভালে থাকিলে তোৰ দেশখন ভালে থাকিব আৰু তোৰ যদি দেশখন ভালে থাকে তোৰ পৃথিৱীখনে ভালে থাকিব কিমানটো মানি চলি ৰক্ষা পালো দে এই লকডাউনৰ সময়ত কৰ এই জাবৰ মাখা নাহে হয় দে ক'ৰ পৰা যে সেই বৰ চলি পুলিচে আৰু তোমাক মাৰিব লাগিছিল লকডাউনে মানি নচলে ফোনটা নধৰে কিয় মানে বাৰে বাৰে ফোন কৰি থাকে দিনৰ পৰা এটা দুটা ফোন আহে বেলেগ কথা 100টা ফোন আহে এই কৰোণা মহামাৰীৰ দুৰ্যোগৰ সময়ত আমি ঘৰতে আবদ্ধ হৈ আছোঁ এনে সময়ত দুই এক যন্ত্ৰণা থাকিবই আমি দুখ কৰিব নালাগে কিন্তু আমাক ভালে ৰাখিবৰ বাবে দিনে নিশাই চিকিৎসক নাৰ্ছ স্বাস্থ্যকৰ্মী চাফাই কৰ্মী আৰক্ষী আৰু সাংবাদিককে ধৰি যিসকলে নিজৰ জীৱনত তুচ্ছ জ্ঞান কৰি আমাক ৰক্ষাৰ বাবে কাম কৰি আছে আহ কোন ক'ত আছা ইয়াত আহ সকলোৱে কুশলে থাকক ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই আমি সকলোৱে হাত চাপৰি বজাওঁ Salute to you.